দিম তাৰ পিছত আকৌ তুমি গাই দিয়াচোন গানটো কথা নহয় দোকান তাৰপিছত বাৰীৰে বগৰী ভালকে কোৱা ভালকে ফুট লগাবা বাৰু হেৰি নহয় হিয়ালিটো গাই দিয়া বহাই থবা হিয়ালি হিয়ালি পিঠিত উঠিবা হৰ্চটোত উঠিবা কলৈ যাবা হৰ্চত উঠি উঠিবা উঠি কলৈ যাবা জয় হিন্দ কৰিবলৈ যাবা আজি জয় হিন্দ কৰি দিয়া জয় হিন্দ ভেৰি গুড চেলুট এটা ভালকে দিয়া একদম এনেকে অ' অ' উঠিছে ক'ত দিছে নাই ভি আই পিটো ওপৰত ভালকে দিয়া মা এইফালে দিয়া এইফালে চেলুট কৰা এইফালে চেলুট কৰা জয় হিন্দ এইফালে এইফালে মা এইফালে মোবাইলটো ফালে কৰা মোৰ ফালে কৰা